নমস্কাৰ এডুকাল্ট চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম আজি আমি পঢ়িম পাইথন ল্যাঙ্গুৱেজৰ ভেৰিয়েবলছ অবজেক্টছ এণ্ড এট্ৰিবিউটছ অফ এন অবজেক্ট এতিয়া প্ৰথমতে আমি জানিব লাগিব যে ভেৰিয়েবলছ আৰু অবজেক্ট এই দুটা বস্তু কি হয় এতিয়া Variables are reserved memory locations to store values. When you create a variable, you reserve some space in memory. অৰ্থাৎ ভেৰিয়েবল বুলি ক'লে আমি কিছুমান ঠাই অৰ্থাৎ স্পেচ বুজি পাওঁ আমাৰ কম্পিউটাৰৰ মেমৰিত আমি যেতিয়া এটা ভেৰিয়েবল ডিক্লেয়াৰ কৰোঁ যে x = 3 অৰ্থাৎ x বুলি আমি যেতিয়া এটা ভেৰিয়েবল ডিক্লেয়াৰ কৰোঁ আমি তেতিয়া কম্পিউটাৰৰ মেমৰিত এটা স্পেচ আমি এলট কৰোঁ সেই স্পেচটো ৰিজাৰ্ভ কৰোঁ যাতে আমি তাত কিবা ভ্যালু ষ্ট'ৰ কৰিব পাৰোঁ আকৌ অবজেক্ট বুলি ক'লে an object is simply a collection of data and methods that act on those data but it can also hold only one element that is data or method and all the data in Python program is represented by objects or by relations between objects গতিকে অবজেক্ট বুলি ক'লে অবজেক্টৰ কনসেপ্টটো অলপ ডাঙৰ এতিয়া অবজেক্ট বুলি ক'লে এটা কালেকশন অফ ডাটা এণ্ড মেথডছ বুলি কোৱা হৈছে এতিয়া একেবাৰে সাধাৰণ ভাষাত যদি আমি ক'বলৈ যাওঁ অবজেক্ট বুলি আমি আমাৰ চাৰিওফালে দেখি থকা বিভিন্ন যিবিলাক বস্তু আছে সেইবিলাক এটা এটা অবজেক্ট এখন গাড়ী এটা অবজেক্ট হ'ব পাৰে এজন মানুহ এটা অবজেক্ট হ'ব পাৰে এতিয়া আমাৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত যেতিয়া আমি অবজেক্ট বুলি কওঁ অবজেক্ট বুলি ক'লে এটা কালেকশন অফ ডাটা এণ্ড মেথডছ বুলি বুজা যায় এতিয়া আমি যদি ভাৰ্চুৱেল ওয়াৰ্ল্ডত আমাৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত এখন গাড়ী এটা অবজেক্ট হিচাপে ডিজাইন কৰিব লাগে তেতিয়া হলে আমাৰ তাত কিছুমান গাড়ীখনৰ এট্ৰিবিউট থাকিব যে গাড়ীখনৰ মাইলেজ কিমান ফিউল ট্যাঙ্কৰ কেপাসিটি কিমান লেংথ কিমান হাইট কিমান হেবিলাক হল ডাটা আকৌ তাত কিছুমান মেথড থাকিব যে স্টাৰ্ট ষ্টপ স্পীড ইনক্ৰিজ কৰা স্পীড ডিক্ৰিজ কৰা সেই মেথড বিলাক সেই ডাটা আৰু মেথড সেই গুটেখিনি লগ লাগি এটা কালেকশন অফ ডাটা আৰু মেথডছ হেতু এটা অবজেক্ট ক্ৰিয়েট হ'ব যাক আমি গাড়ী হিচাপে এটা অবজেক্ট হিচাপে ব্যৱহাৰ কৰিব পাৰিম গতিকে এনেদৰে প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত অবজেক্ট ক্ৰিয়েট কৰা হয় কিন্তু ইয়াৰ এটা ইম্পৰ্টেন্ট কথা আছে হেতু হ'ল যে অবজেক্ট বুলি ক'লে যেহেতু কালেকশন অফ ডাটা এণ্ড মেথডছ বুজায় কিন্তু তাৰ অৰ্থ এটো নহয় যে অবজেক্টৰ সদায় এটাতকৈ বেছি ডাটা বা মেথড থাকিব লাগিব কেতিয়াবা মাত্ৰ এটা ডাটা এটা সিঙ্গল ডাটা থকা বা এটা সিঙ্গল মেথড থকা অবজেক্টটো থাকিব পাৰে আৰু সেইভাবে আমাৰ পাইথন প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত কি হয় যে পাইথন প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত যিমানবোৰ ডাটা আছে সকলোবোৰ ডাটা অবজেক্ট হিচাপে পাইথন প্ৰগ্ৰামিং ল্যাঙ্গুৱেজে ট্ৰিট কৰে অৰ্থাৎ আমি যেতিয়া x = 3 বুলি কওঁ তেতিয়া 3 টো এটা সিঙ্গল ডাটা হয় তাত মাত্ৰ এটা ডাটা আছে কিন্তু হেতু এটা অবজেক্ট হয় এতিয়া উদাহৰণ স্বৰূপে আমি পাইথনৰ ইন্টাৰপ্ৰেটাৰটো খুলি লৈছো এতিয়া প্ৰথমতে মই দেখাম এটা কালেকশন অফ ডাটা আমি x = আমি এখন লিষ্ট ডিক্লেয়াৰ কৰিম তাত আমি 2 তাৰ পিছত 3 ইন্টিজাৰ দুটা দিছো তাৰ পিছত আমি ফ্লোট এটা দিম 4.2 তাৰ পিছত আমি এটা স্ট্ৰিং এড কৰিম হেল্ল গতিকে আমি x এটা ভেৰিয়েবল ডিক্লেয়াৰ কৰিছো যত আমি এই এটা স্পেসিফিক অবজেক্ট ষ্ট'ৰ কৰিছো যত আছে 2 3 4.2 আৰু হেল্ল অৰ্থাৎ ইয়াত চাৰিটা ডাটা আছে আৰু এই গুটেটো মিলি এটা কালেকশন অফ ডাটা হৈছে যাক আমি x ভেৰিয়েবলত ষ্ট'ৰ কৰিছো অৰ্থাৎ এটো এটা হল অবজেক্টৰ উদাহৰণ এটা কালেকশন অফ ডাটা এতিয়া আমি y = 3 বুলি ডিক্লেয়াৰ কৰিছো এতিয়া আমি এই দুটা বস্তুত পাৰ্থক্যটো চাব পাৰো যে প্ৰথমটো হল এটা কালেকশন অফ ডাটা আছে 2 3 4.2 হেল্ল ইত্যাদি আৰু সেকেন্ডত আমি দেখা পাইছো যে মাত্ৰ এটা ডাটা আছে অৰ্থাৎ ওপৰত যেটো আছে কালেকশন অফ ডাটা হেতু এটা অবজেক্ট হ'ব আৰু তলত যেহেতু অকল এটা ডাটা আছে অকল 3 আছে হেতু আমি এটা অবজেক্ট বুলি ক'ব পাৰো এতিয়া নেক্সট হল যে অবজেক্ট বুলি ক'লে তাৰ কিছুমান এট্ৰিবিউট থাকে ইয়াত তিনিটা মেইন কথা আছে an object has identity type and value এই তিনটা কথা থাকিলে এটা বস্তুক আমি অবজেক্ট বুলি ক'ব পাৰো এতিয়া আইডেন্টিটি বুলি ক'লে কি বুজো it is its address in memory and it cannot be changed once it is created
we may know it by using function id. অৰ্থাৎ এটা অবজেক্টৰ id বুলি ক'লে আইডেন্টিটি বুলি ক'লে আমি এটা এড্ৰেছ বুজি পাওঁ যে সকলো অবজেক্ট আমি যেতিয়া অবজেক্ট এটা ক্ৰিয়েট কৰো তেতিয়া সেই অবজেক্টটো আমাৰ কম্পিউটাৰৰ মেমৰিত থাকে আৰু মেমৰিৰ কোনখিনিত থাকে হেতু হ'ল এটা মেমৰিত সেই ঠাইটোৰ এড্ৰেছ আৰু সেই এড্ৰেছটোকে সেই অবজেক্টটোৰ আইডেন্টিটি বুলি কোৱা হয় যেটো আমি id ফাংচনটো ইউজ কৰি গম পাব পাৰো এতিয়া আমি ওপৰত যেটা অবজেক্ট ক্ৰিয়েট কৰিছিলো আমি যদি হিয়তৰ আইডেন্টিটি চাব লাগে তেতিয়া প্ৰথমটো x ভেৰিয়েবল আমি যদি x ভেৰিয়েবলৰ আইডেন্টিটি চেক কৰো তেতিয়া আমাৰ ইয়াত এটা নাম্বাৰ আহিছে এই নাম্বাৰটো হ'ল এই x ভেৰিয়েবলটো যেটো অবজেক্ট ষ্টৰ হৈ আছে ইয়াত সেই অবজেক্টটোৰ আমাৰ কম্পিউটাৰৰ মেমৰিত এড্ৰেছ এতিয়া আমি যদি id y টাইপ কৰো তেতিয়া আমি y ভেৰিয়েবলটোত যেটো অবজেক্ট ষ্টৰ হৈ আছে অৰ্থাৎ 3 এই অবজেক্টটোৰ যেটো id আছে আইডেন্টিটি আছে এড্ৰেছ আছে মেমৰিত হেতু আমি পাব পাৰো এতিয়া এটা ইম্পৰ্টেন্ট কথা হ'ল এটো যে অবজেক্ট এটা আমি যেতিয়া ক্ৰিয়েট কৰো এবাৰ ক্ৰিয়েট কৰাৰ পিছত সেই অবজেক্টটোৰ আইডেন্টিটিটো আমি চেঞ্জ কৰিব নোৱাৰো কিন্তু ভেৰিয়েবলৰ আইডেন্টিটি আমি চেঞ্জ কৰিব পাৰো এতিয়া ইয়াত যেটো 3 অবজেক্ট আছে y = 3 আমি যদি id 3 টাইপ কৰো তেতিয়া হলে আমি দেখা পাম যে বৰ্তমান y ৰ যেটো id আছে id y আৰু যেটো 3 অবজেক্টৰ আইডেন্টিটি আছে সেই দুটা সম্পূৰ্ণ একে কিন্তু আমি যদি এতিয়া y = 4 বুলি কওঁ অৰ্থাৎ y ভেৰিয়েবলটোত আমি যদি এটা নতুন ডাটা ষ্টৰ কৰো এতিয়া আমি যদি পুনৰ y আইডেন্টিটিটো চাওঁ তেতিয়া আমি দেখা পাম যে y ৰ যেটো আইডেন্টিটি আছে এটো চেঞ্জ হৈছে কিন্তু আমি যদি id 3 টাইপ কৰো আকৌ দেখা পাম যে 3 সেই যেটো অবজেক্ট আছে স্পেসিফিক অবজেক্ট এই অবজেক্টটো যেটো id আছে হেতু আগৰ হতে একে আছে অৰ্থাৎ আমি x = 3 বুলি কওঁতে সেই ভেৰিয়েবলটো ষ্টৰ কৰিবলৈ যে 3 সেই অবজেক্টটো ক্ৰিয়েট কৰিলো সেই ক্ৰিয়েটটোৰ যেটো ক্ৰিয়েট কৰাৰ পিছত তাৰ যেটো id ক্ৰিয়েট হ'ব হেতু কেতিয়াও চেঞ্জ নহয় ইয়াৰ পিছত নেক্সট আছে টাইপ এটা অবজেক্টৰ টাইপ বুলি ক'লে আসলতে ইয়াত যেটো ডাটা থাকে অবজেক্টটোৱে যেটো ডাটা ধৰি ৰাখে সেই ডাটাটোৰ টাইপকে আমি বুজি পাওঁ it is a set of values and the allowable operations on those values এতিয়া টাইপ বুলি ক'লে কি হয় যে এটা অবজেক্টত যদি ইন্টিজাৰ আছে তেনে হলে তাৰ ডাটা টাইপটো হ'ল ইন্টিজাৰ অৰ্থাৎ অবজেক্টটোৰ টাইপো হ'ব ইন্টিজাৰ এতিয়া অবজেক্টটোত যদি এটাৰ হলনি বহুত কালেকচন অফ ডাটা থাকে যেনেদৰে আমি ইতিমধ্যে চাইছো যে x ত আমি কালেকচন অফ ডাটা দিছো এই কালেকচন অফ ডাটা থাকিলে কি হ'ব যে ইয়াৰ টাইপটো এটা সিঙ্গল টাইপ নহব যে ইন্টিজাৰ বা ফ্লোট তেনেকুৱা এটা সিঙ্গল টাইপ নহব এৰে ইয়াত যেনেকে এটো এটা লিষ্ট হয় গটিকে লিষ্ট গটিকে সকলোবোৰ ডাটা কালেকচন অফ ডাটা আছে বিভিন্ন ধৰণৰ কালেকচন অফ ডাটা আৰু সকলোৰে কাৰণে বেলেগ বেলেগ ধৰণৰ ডাটা টাইপ আছে আৰু সেই ডাটা টাইপটোৰ ওপৰত ডিপেন্ড কৰি সেই অবজেক্টটোৰ ওপৰত কি অপাৰেচন আমি কৰিব পাৰিম হেতু ডিপেন্ড কৰিব এতিয়া ইন্টিজাৰ এটাৰ ওপৰত আমি যিখিনি অপাৰেচন পাৰফৰ্ম কৰিব পাৰিম লিষ্ট এখনৰ ওপৰত আমি সেইখিনি অপাৰেচন পাৰফৰ্ম কৰিব নোৱাৰো গটিকে টাইপ বুলি ক'লে আমি অবজেক্টৰ টাইপ বুলি ক'লে তাত যিখিনি ডাটা ষ্টৰ হৈ থাকিব সেই ডাটাৰ টাইপটোকে বুজি পাওঁ 3 নম্বৰ আছে ভ্যালু ভ্যালু it is the value of the data it holds okay so অবজেক্টৰ ভ্যালু বুলি ক'লে ইয়াত যেটো ডাটা ষ্টৰ হৈ থাকে সেই ডাটাটোৰ ভ্যালুটোকে আমি বুজি পাওঁ এতিয়া x = 3 বুলি ক'লে তাত যেটো 3 এটা ইন্টিজাৰ হয় ডাটা টাইপ ইন্টিজাৰ আৰু তাৰ ভ্যালুটো হ'ল 3 আৰু হেতুৱে হ'ল সেই অবজেক্টটোৰ ভ্যালু এতিয়া এখন লিষ্ট হলে এখন যেহেতু x = আমি এখন লিষ্ট এসাইন কৰিছো এটো ডাটা টাইপ হ'ল লিষ্ট আৰু ইয়াৰ ভিতৰত আমি বেলেগ বেলেগ ভ্যালু ভৰাইছো এই গুটেখিনি লগ হৈ লিষ্ট ডাটা টাইপটোৰ এটা স্পেসিফিক ভ্যালু বুজাইছে আৰু সেই ভ্যালুটোৱে হ'লকে এই অবজেক্টটোৰ ভ্যালু গটিকে আমি অবজেক্টৰ আইডেন্টিটি টাইপ আৰু ভ্যালু বুলি ক'লে কি বুজায় হেতু কথা বুজি পালো আকৌ ভ্যালুত আৰু এটা কথা আছে অ্যাসাইনমেন্ট অপাৰেটৰ that is equal sign is used to bind the value of data or object to a variable আমি যেতিয়া variable এটা objector
যেটো ভ্যালু আছে এটো স্টোৰ কৰিব লাগে তেতিয়া আমি ইকুৱেল সাইন ইউজ কৰো যেটো আমি অলৰেডি দেখা পাইছো x is equal to আমি এনেকে দি প্লাই এই অবজেক্টটো বা এই ডাটাটোৰ ভ্যালুটো আমি x ভেৰিয়েবলত স্টোৰ কৰিছো ঠিক তেনেকে y ভেৰিয়েবলত আমি 3 অৰ্থাৎ ইন্টিজাৰ ডাটাটো স্টোৰ কৰিছো গতিকে এইখিনিয়ে হ'ল ভেৰিয়েবল আৰু অবজেক্টৰ কথা গতিকে ইমানখিনি কয় এই ভিডিওটোৰ সামৰণি মাৰিবলৈ ওলাইছো যদি তোমালোকৰ কিবা কোৱেশ্চন থাকে বা কিবা প্ৰবলেম থাকে তেনেহলে তলৰ কমেন্ট সেকশনত দিব পাৰা আৰু এই ভিডিওটোত যিখিনি কথা কোৱা হ'ল তাৰ নোটছ খিনি আমাৰ ৱেবসাইটত গৈ তোমালোকে ডাউনলোড কৰিব পাৰিবা ৱেবসাইটৰ লিংক ডেসক্ৰিপচনত দিয়া থাকিব গতিকে আজিলৈ ইমানতে সামৰিছো ধন্যবাদ